এজন অসমীয়া যুৱক, নাম হিমাংশু খাটনিয়াৰ। পূৰ্ব ব্যক্তিগত খণ্ডত কৰ্মৰত যুৱকজনে আৰম্ভ কৰিলে ইউটিউব। হিমাংশু খাটনিয়াৰ নামেৰে এটি ইউটিউব একাউণ্ট খুলি প্ৰস্তুত কৰিলে ভিডিঅ'। লাহে লাহে আহিল দৰ্শকৰ সঁহাৰি। গুৱাহাটী মহানগৰীৰ ছেকেণ্ড হেণ্ড মোবাইলসমূহৰ দোকানত বিভিন্ন ব্ৰেণ্ডৰ মোবাইলৰ দাম আৰু মোবাইল সম্পৰ্কে, লগতে বিভিন্ন বাহন প্ৰতিষ্ঠানৰ সম্পৰ্কে ভিডিঅ' প্ৰস্তুত কৰি ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিছিল হিমাংশুৱে। শোণিতপুৰ জিলাৰ খাৱাজানৰ যুৱকজনে এটা সিদ্ধান্ত ল'লে, পদপথত ব্যৱসায় কৰাৰ। মন কৰিলেই চন বাকৰে, মাটিতেই ধন। সৰুৰে পৰা ডাঙৰ হ'বলৈ মন কৰা যুৱকজনে গুৱাহাটী মহানগৰীৰ গণেশগুৰিত ইউটিউবাৰ চাহৱালা নামেৰে এখন দোকান আৰম্ভ কৰিলে। গণেশগুৰিৰ মুকেশ সোণদাইটোৰ সমীপত এইখন হিমাংশুৰ চাহৰ দোকান। ৰাইজত দিনক দিনে বৃদ্ধি পাইছে নিবনুৱা সমস্যা। আপোনালোকে আহিব, কাৰণ চাহ হ'ল আমাৰ যিহেতু স্বাভিমান, আৰু চাহক লৈ মই কিবা এটা ভাবিছোঁ, প্ৰায় ঘামি জামি গৈছোঁ আৰু। আজি ফাৰ্ষ্ট টাইম যিটো ষ্টাৰ্ট কৰিছোঁ, ত' আপোনালোকে সহায় জনাব আহিব, আৰু আহি কিনে মোক অকণমান সহায় জনাব যাতে আগুৱাই যাব পাৰোঁ। আৰু ময়ো ইউটিউবৰ লগতে, আৰু আপোনালোকে জানে ইউটিউবত যিকেইটা পইচা পাওঁ, সেইকেইটা পইচাই চাউল দালি কিনিব আতেহে। সেইকাৰণে ভাবিলোঁ বোলো নিজাকৈ কিবা ব্যৱসায় আৰম্ভ কৰোঁ। ত' আজি চাহৰ বিজনেছটো আৰম্ভ কৰিছোঁ, ত' আপোনালোকে আহিব, ছাপোৰ্ট কৰিব আৰু সহায় কৰিব যাতে আগবাঢ়ি যাব পাৰোঁ, সেইখিনিয়ে। বহু যুৱক যুৱতীয়ে চাকৰিলৈ ৰৈ নাথাকি ব্যৱসায়কৈ সংস্থাপনৰ পথ হিচাপে বাছি লৈছে, যদিও বহুতে ব্যৱসায় কৰিবলৈ লাজ কৰে। আমাৰ সমাজ ব্যৱস্থাত একাংশই ব্যৱসায় কৰা লোকৰ ঠাট্টা বা এটিকিং কৰাও নতুন কথা নহয়। কিন্তু হিমাংশুৰ এই পদক্ষেপ প্ৰশংসনীয়। পদপথতেই টেণ্টত খুব সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে এইখন ইউটিউবাৰ চাহৱালা, য'ত নেকি হিমাংশুক সহযোগ কৰিছে তেওঁৰ বন্ধুত্বমহলৰ লগতে গ্ৰাহকসকলেও। গণেশগুৰিৰ মুকেশ সোণদাইৰ সন্মুখলৈ আহিলেই আপুনি লগ পাব ইউটিউবাৰ হিমাংশুক। বহুকেইটা প্ৰকাৰৰ চাহ উপলব্ধ হিমাংশুৰ এই চাহৰ বিপণীত। আপুনিও আহিবচোন ইউটিউবাৰ চাহৱালালৈ। গুৱাহাটীৰ পৰা মৃগাংক মোহন দত্ত, ৰিপৰ্ট নিউজ 18 লোকেল।